এডুকেশ্যন টিকে আসাম চেনেলকে স্বাগতম জানাইছোঁ। আৰু বন্ধুসকল, ভোটার আইডি কার্ড যিসকলে ডাউনলোড কৰিব বিচাৰে বা যিসকলে তাৰমানে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এইটো ভিডিও। এতিয়া আপোনালোকে প্লে ষ্টোৰত এটা এপ পাব ভোটার হেল্পলাইন বুলি, অপেনত ক্লিক কৰিব। অপেনত ক্লিক কৰাৰ পিছত আপোনালোকৰ প্ৰথম কথা এনেকুৱাকৈ আহিব, এতিয়া আপোনালোকে ধৰি লওক কোনোবাই ৰেজিষ্ট্ৰেশ্যন কৰা নাই বা ৰেজিষ্ট্ৰেশ্যন কৰিব, তেনেহ'লে আপোনালোকৰ ইয়াতে ভোটাৰ ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন থাকিব, প্ৰথম অৱস্থাতে থাকিব। তাৰপিছত ডাউনলোড এপিক বুলি এটা অপশ্যন থাকিব, ইয়াতে আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ইয়াতে ডাউনলোড এপিকত ক্লিক কৰিব। ইয়াতে তাৰপিছত ডু ইউ হেভ ভোটাৰ আইডি, ইয়াতে ইয়েছ আই হেভ এপিক নং, আপোনালোকৰ এপিক নংটো আছে যিহেতু থাকিবই, যিসকলৰ আছে ইয়াতে ক্লিক কৰিব। তাৰপিছত ইয়াতে ক্লিক কৰাৰ পিছতে ইয়াতে এপিক নাম্বাৰটো দি দিব ভোটাৰ আইডি কাৰ্ডৰ। তাৰপিছত আসাম ছিলেক্ট কৰিব, ফিজ ডিটেইলছত ক্লিক কৰিব। এনেকুৱাকৈ ক্লিক কৰাৰ লগে লগে তাৰমানে আপোনাৰ ডিটেইলছটো আহি যাব। আৰু যদি নতুনকৈ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে, প্ৰথম যিটো আছে এইটোত ক্লিক কৰিব। ইয়াতো আপোনালোকৰ নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন বুলি ইয়াতে এখন আছে, আপোনালোকৰ নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিলেও এনেকুৱাকৈ আহিব। তাৰপিছত লেট ষ্টাৰ্ট তলত আছে অপশ্যন, নতুনকৈ যিসকলৰ তাৰমানে 18 বছৰ হৈছে এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াতে আপোনালোকৰ দুটা অপশ্যন থাকিব। এটা আছে নো আই অলৰেডি হেভ ভোটাৰ আই ডি, আৰু এটা আছে ইয়েছ আই এম এপ্লাইং ফৰ ফাৰ্ষ্ট টাইম। যদি ফাৰ্ষ্ট টাইমৰ কাৰণে ক্লিক কৰে ইয়াতে ফাৰ্ষ্ট টাইম ক্লিক কৰিব। ফাৰ্ষ্ট টাইম ক্লিক কৰাৰ পিছতে আপোনালোকৰ প্ৰচেছবোৰ মানে আহিয়ে যাব। তাৰপিছত যদি আপোনালোকৰ অলৰেডি ভিজা ভোটাৰ কাৰ্ড আছে তেনেহ'লে ইয়াতে ক্লিক কৰিব, ইয়েছ আই হেভ ভোটাৰ আই ডি নাম্বাৰ, নাম্বাৰত ক্লিক কৰিলেও আপোনালোকে পাই যাব। আৰু যদি আই ডোণ্ট হেভ ভোটাৰ আই ডি নাম্বাৰ তেনেহ'লে ইয়াতে ক্লিক কৰিব লাগিব। গতিকে যিসকলৰ বেছিভাগৰ থাকিব আৰু নথকা সকলৰখিনিতো মই কৈছোঁৱেই যে যিসকলৰ নাই তেনেহ'লে নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে প্ৰথম অৱস্থাতে নিউ ৰেজিষ্ট্ৰেশ্যন বুলিয়ে থাকিব। তাৰপিছত লেট ষ্টাৰ্ট, আৰু ইয়াতে আপোনালোকৰ ইয়েছ আই এম এপ্লাইং ফৰ দ্য ফাৰ্ষ্ট টাইম ভোটাৰ আই ডি। গতিকে এপটোত আপোনালোকৰ যোৱাৰ লগে লগে গোটেইখিনি ডিটেইলছ পাই যাব, গতিকে বহুত বহুত ইজি হয়। গতিকে ফৰ্ম 6 যিখন এখন ফৰ্ম ওলাব সেইখন ফৰ্মতে আপোনালোকে ডাউনলোড মানে ৰেজিষ্ট্ৰেশ্যনটো কৰিব পাৰিব, আৰু ডাউনলোড কৰিব বিচাৰিলেও ইয়াত এপিকত যাওঁ ডাউনলোড কৰিব পাৰিব। তাৰপিছতে আপোনালোকৰ ইয়াত আপডেটবোৰ পাই থাকিব, আপোনালোকৰ ইলেকশ্যনৰ ৰিজাল্টবোৰো পাব, কেণ্ডিডেটৰ ইনফৰ্মেশ্যন পাব, ইলেকশ্যনছ পাব, গোটেইখিনি পাই যাব। গতিকে এইটো এপ বহুত বহুত ইম্পৰ্টেণ্ট এপ, সকলোৱে ডাউনলোড কৰি লওক। গতিকে ভিডিঅ'টো এইখিনি আছিল, সকলোৱে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি বেলেগ এটা প্ৰেছ কৰি আহিব।